হেল্ল' এভৰিৱান, আজি মই ফ্লিপকাৰ্টৰ পৰা লোৱা মেখেলা চাদৰ এযোৰৰ ৰেপিং ভিডিঅ' লৈ আহিছোঁ। লগতে মেখেলা চাদৰযোৰ কেনে পালোঁ তাৰেও ৰিভিউ দিম। আপোনালোকে ভিডিঅ'টো স্কিপ নকৰাকৈ শেষলৈকে চাই থাকিব, তেতিয়া সকলোখিনি কথাই গম পাব। আহকচোন তেন্তে ভিডিঅ'টোলৈ আগবাঢ়োঁ। মেখেলা চাদৰযোৰ ৰেডি টু ৱেৰ নাথাকে, চিলাই ল'ব লাগে। এতিয়া মই মেখেলাখন পিন্ধিবলৈ লৈছোঁ। আপোনালোকে ধৰিব পাৰিছে কিজানি মেখেলাখন চুটি হৈছে। মেখেলাখন কোনো ধৰণৰ কটা হোৱা নাই আৰু ওপৰৰ পতিটো সৰুকৈ ৰখা হৈছে, তথাপিও মেখেলাখন চুটি হৈছে। কিন্তু কোনো চিন্তাৰ কথা নাই, ইয়াৰো এটা উপায় আছে। প্ৰথমতে মেখেলাখনৰ সন্মুখৰ কোচকেইটা এনেদৰে দি ল'ব লাগিব। তাৰপিছত ভাঁজখিনি অলপ এৰেঞ্জ কৰি ল'ব। এৰেঞ্জ কৰি লোৱাৰ পিছত দেখিছেনে ওপৰৰ ফালে খুচিবলৈ বৰ বেছি কাপোৰ ওলাই থকা নাই। যিখিনি ওলাই আছে সেইখিনি ভিতৰৰ ফালে কুচি দিছোঁ। এনেদৰে অকল খুচি দিলেই নহ'ব, যিহেতু মেখেলাখন চুটি তাৰ বাবে ইয়াত এটা পিন মাৰি ল'ব লাগিব, তেতিয়া আৰু ওলাই অহাৰ সম্ভাৱনা নাথাকে। এনেদৰে মই ইয়াত এটা ভিতৰৰ ফালে পিন মাৰি লৈছোঁ। আপোনালোকে বাহিৰৰ ফালেও মাৰি ল'ব পাৰিব, কিন্তু মই ভিতৰেদি মাৰিছোঁ, তেতিয়া ভিজিবল হৈ নাথাকে। এতিয়া দেখিছেনে এনেদৰে টানি দিলেও খুলকি অহা নাই। এনেদৰে মেখেলাখন চুটি হ'লে আপোনালোকে পিন মাৰি ল'ব। এতিয়া মই চাদৰখন গাত ল'ম। চাদৰখনো বৰ বেছি এটা দীঘল নহয়, বহুত চুটিয়ে আহিছে। সেইবাবে মই চাদৰৰ আঁচলটো মেলি ল'ম। পিছফালৰ আঁচলটো সমান হৈ থাকিবৰ বাবে মই এনেদৰে কুচ কেইটামান দি লৈছোঁ, তেতিয়া পিছফালে সমান হৈ থাকে। আৰু পিছফালৰ আঁচলটো মই বৰ বেছি দীঘল কৰি নলওঁ, কাৰণ যিহেতু চাদৰখন চুটি, পিছফালে বেছি দীঘল কৰি ল'লে আগফালে নাটিব। এইদৰে কিমান দীঘল লাগে সেইটো চাই লোৱাৰ পিছত মই কান্ধৰ সৈতে এটা পিন মাৰি দিম চাদৰখনৰ লগত। এতিয়া সন্মুখৰ ফালে চাদৰখন অলপমান ঠিক কৰি লৈ পিছফালৰ পৰা এনেদৰে আগলৈকে আনি চাদৰখন সন্মুখৰ ফালে টানি আনি ইয়াত দুটামান ভাঁজ দি লৈছোঁ। এনেদৰে ল'লে ছাইডত এটা ধুনীয়া ৱেভ আহি যায়। আৰু এই কুচ দুটাত মই এটা পিন মাৰি লৈছোঁ, তেতিয়া আৰু লৰচৰ নহয়। এতিয়া মই সন্মুখৰ ফালে আঁচলটোত ভাঁজ দিম। এই ভাঁজটো মই ট্ৰায়েংগল শ্বেপত দিছোঁ, তেতিয়া দেখিবলৈ ধুনীয়া লাগে। ভাঁজখিনি দি লোৱাৰ পিছত মই মেখেলাৰ সৈতে এনেদৰে কুচি দিছোঁ। আৰু ভাঁজটো ইফাল সিফাল নহ'বৰ বাবে মই ইয়াত এটা পিন মাৰি লৈছোঁ। মই চাদৰৰ আঁচলটো মেলিয়ে ল'ম, কিন্তু আঁচলটো এনেই মেলি ল'লে ধুনীয়া নালাগে। মই কেইটামান ভাঁজ দি কিনে ইয়াতে পিন মাৰি ল'ম। মই ভাঁজটো কেনেদৰে দিছোঁ এইটো ভালদৰে চাই ল'ব। এনেদৰে ভাঁজ 3টা বা 4টা, বা চাদৰখন বেছি বহল হ'লে 5টাও হ'ব পাৰে। ভাঁজকেইটা দি কিনে অলপ এৰেঞ্জ কৰি ল'ব। এনেদৰে ভাঁজখিনি এৰেঞ্জ কৰি লোৱা হোৱাৰ পিছত ব্লাউজৰ সৈতে এটা পিন মাৰি লৈছোঁ। তেতিয়া খোজ কাঢ়িলেও আৰু উঠা নমা কৰিলেও সন্মুখৰখিনি ধুনীয়া হৈ থাকে।
এয়া মোৰ মেখেলা চাদৰযোৰ সম্পূৰ্ণকৈ পিন্ধা হৈ গ'ল। মেখেলাখনো চুটি আৰু চাদৰখনো চুটি, তেনেহ'লেও দেখিবলৈ বৰ বেয়া লগা নাই। এই কাপোৰযোৰ এচি কটনৰ হয়। কাপোৰৰ কোৱালিটিটো ভালেই, কিন্তু মেখেলাখন আৰু চাদৰখন অলপ চুটি হৈছে। কিন্তু এইকেইটা টিপছ আপোনালোকে ফ'ল' কৰিলে চুটি হ'লেও প্ৰব্লেম নহ'ব। ইয়াৰ লগত ব্লাউজ পিচটো অকল ৰাণী কালাৰত আহিছে, মই সেইটো চিলোৱা নাই। ইয়াৰ লগত মেটচিং এটা ব্লাউজ পিন্ধিছোঁ। তেন্তে আজিৰ ভিডিঅ'টো ইমানেই। ভিডিঅ'টো ভাল লাগিলে লাইক, কমেণ্ট, শ্বেয়াৰ আৰু যিসকলে মোৰ চেনেলটো নতুনকৈ আহিছে তেওঁলোকৰ চেনেলটো ছাবস্ক্ৰাইব কৰি দিব। আজিলৈ আহোঁ।